চিকিৎসাৰ নামত চলিছে প্ৰশাসন। মহঙ্গ চিকিৎসাৰ নামত জৰাজীৰ্ণ অৱস্থাত স্বাস্থ্য উপকেন্দ্ৰ, ৰাইজে গ্ৰহণ কৰে অৰুণাচলৰ চিকিৎসা। ৰাজ্য চৰকাৰে স্বাস্থ্য বিভাগৰ উন্নয়নৰ ঢাক ঢোল বজাইছেহে বজাইছে, পিছে আজিলৈকে স্বাস্থ্য বিভাগৰ নাম গোন্ধে দেখা নাই তিনিচুকীয়া জিলাৰ পেঙেৰি মহংবাসী ৰাইজে। বৃহত্তৰ অঞ্চলটোত থকা মহং উপস্বাস্থ্য কেন্দ্ৰৰ দ্বাৰা জনসাধাৰণে স্বাস্থ্য সেৱা লাভ কৰাৰ দূৰৈৰ কথা, স্থানীয় বহু লোকে মহঙত যে এটা উপস্বাস্থ্য কেন্দ্ৰ আছে সেয়াও জ্ঞাত নহয়। চাৰিওফালে হাবি জংঘলেৰে আৱৰি ধৰা ভগ্নপ্ৰায় সদৃশ এইখনেই হৈছে মহং স্বাস্থ্য উপকেন্দ্ৰ। স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি যোৱা 2009ৰ পৰা 2010 চনত কংগ্ৰেছ চৰকাৰৰ দিনতে উক্ত স্বাস্থ্য কেন্দ্ৰটোৰ স্থায়ী পক্ষী গৃহ নিৰ্মাণৰ বাবে কেইবা লক্ষাধিক ধন আবণ্টন দিয়া হৈছিল, কিন্তু ঠিকাদাৰ অভিযন্তাৰ লুণ্ঠনৰ ফলত স্বাস্থ্য কেন্দ্ৰটোৰ আজি এই দুৰৱস্থা। আনফালে মহং অঞ্চলৰ পৰা প্ৰায় 10 কিলোমিটাৰ দূৰৈত ঋতু কঠালগুৰি ৰাজ্যিক চিকিৎসালয়খন আছে, যদিও চিকিৎসালয়খনত চিকিৎসক নাৰ্ছ ঔষধ নথকাৰ ফলত মহংবাসীৰ লগতে সীমামূৰীয়া অসমবাসীয়ে চিকিৎসা লাভৰ পৰা সদায় বঞ্চিত হৈ আহিছে, যাৰ ফলত উপায়হীন হৈ ৰাইজে বেমাৰ আজাৰ হলে চিকিৎসাৰ বাবে ঢাপলি মেলে কাষৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ চৰকাৰী চিকিৎসালয়লৈ। চিকিৎসাৰ নামত অঞ্চলটোৰ জনতাই এইদৰে বছৰ বছৰ ধৰি নগুৰ নাগতি খাই আহিছে, যদিও আজি পৰ্যন্ত চৰকাৰে বিষয়টোত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। বুইধিং অঞ্চলৰ মহং গাঁৱৰ স্থিত যিটো নেকি উপস্বাস্থ্য কেন্দ্ৰ, উপস্বাস্থ্য কেন্দ্ৰটো ইতিমধ্যে জহি খহি গৈছে। সেই জহি খহি যোৱাৰ পাছত যিটো আজি চৰকাৰে সেই নিৰ্মাণ কাৰ্য হাতত ল'ব লৈছিলে, আজি অতদিনে যে এই আমাৰ এটা কি ৰাইজৰ ৰোগী চোৱা চিতাৰ ক্ষেত্ৰত যেনেধৰণে গ্ৰহণ কৰিব লাগিছিলে সেই পদ্ধতিটো আমি দেখা পাইছোঁ। এগৰাকী ANM নাৰ্ছকে নিযুক্তি দি যে চৰকাৰখনে মানে অনাগত ভৱিষ্যত দিনত যে অধিক সুৰক্ষিতভাৱে হাতত কাৰ্যপন্থাবোৰ হাতত ল'ব লাগে বুলি এই আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ পেঙে বৰদুমচা আঞ্চলিক সমিতিৰ তৰফৰ পৰা দাবী উত্থাপন কৰিছোঁ, আৰু অনাগত দিনত সবলভাৱে পদক্ষেপ গ্ৰহণ কৰি চৰকাৰী ডক্টৰ নাৰ্ছ GNM MNOকে নিযুক্তি কৰি অধিক কটকটীয়াভাৱে যে সেই উপস্বাস্থ্য কেন্দ্ৰখন সংৰক্ষণ কৰাৰ দাবীত আমি আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই দাবী উত্থাপন কৰিছোঁ। পেঙেৰিৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, যতন চুকীয়া টাইমছ।